Ra tim warm up kuih se warm up. Sab kai tuta arwe flazi kokat ni. Da. Kuna juga. Hello bon kokat sa kras se mu jo tilai aje ma final se khel. Ani mu lo tode e tor e me ja. Kena ko pare. Ya ko ta ko se la kon kai da. Oi da dai. Aje manu sa e phale manu aje manu e manu. খেল সব আইছে নেকি আজি কোন জিকিব জানো জিকিব ঠিক আছে ফাইনাল আছে ফাইনাল মানুষ আজি কিমান এই ফলে বই আছে এই ফলে আজি খেল চাই পুরা জমি আজি খেল চাই আপনাদেরকে কইছিল না ফাইনাল আজি ফাইনাল আছে গাইস তে আমার লাগুন হাতি ফসে রে মই কইছো তালে এ হাতু পে কইব কইছে রে পে তারে জিকি জিকিলে হই বলি লক Eh, ভালকে খেলিবা দে তোমালোকে ভালকে খেলিবা আজি লিগৰ পাহি ফাইনাল খেললে হবেছা থাকিল ভালকে খেলিবে সবে তো এটো চান্স বাই বাই নাহে আজি যদি জিকু আমি এই ডিভিজনত যাম কিন্তু এইটো চান্স আমি নেক্সট ইয়ে পাব পাৰোঁ নেপাব পাৰোঁ সেইকাৰণে চবে 100% গেম দিব লাগিব আৰু বল বেছি ধাম ধুম নেখেলিবি সিহঁতখিনি অলপ হেৰি খেলে গ্ৰাউণ্ড পাছ খেলিবি ভাস্কৰ বল ধৰি ধৰি খেলিবি আৰু গোলকিপাৰক বেছি প্ৰেছাৰ নিদিবি হা ভাস্কৰ আছে ভাস্কৰ লিড ল'বি অলপ ডিফেন্সে এনেই ধাম ধুম মাৰি নিদিবি বল অকল আউট কৰিবলৈ নাচাবি ধুনীয়াকৈ খেলি থাকিবি মিলাই মিলাই কেঁচা নিদিবি মুঠতে জিকিব লাগে আজি যেনেকৈ হ'লেও কিপাৰ যোনটো পাৰ 100% যোনটো কনফিডেঞ্চ থাকে সেইটো গিফ্ট কৰিবি যোনটো নোৱাৰ পাঞ্চ কৰি উলিয়াই দিবি দেই আজি তোৰ গোটেই কিপাৰৰ ওপৰতে খেল আছে মানুহে ন দেখিব পাৰে নেদেখিব পাৰে নিদিলে এনে পস্তাই যাবি তো হেৰি কৰিবি আৰু সিহঁতক ভাস্কৰ ডিফেন্স লাইনটো ওপৰতো বেছি পাৰ কৰিব নোৱাৰ কিন্তু তাৰ হেৰিয়ৰ ফালে তাৰ হেডিং লাইনটো ভাল বাকী তলৰ হাজু আমাৰ টিমটো হৈছে বয়া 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 Yeah, Kelly, start. 5 minutes. Hey, Mithu, the final survey is not yet. Oh. Kunji, to Amode? Amode, to Zanamu, DUFA. Oh. Kunji, go like that. Halka, go like that, okay? Hmm. Zanamu, jika dua dia kha koi su. Kan hala ni jod tim tu ke support koi bolaga jeman tiyo. Eh, peta, peta, peti kan, soalnya. Hei, ulang, manusia kali geli manusia, cuman manusia.
এইফালে মানুহ নাম আহিছে ফাঁচকোনা গোলকিপাৰ মাৰি দিলে কোনে জগাইছে কেলে মাৰিছে যা ঠিক আছে মোৰ চাবা কেলে যা কোনটা বেছি গ'ল আমাৰ জানো এনেও ভাল খেলিছো খেল চোৱা আমাৰ এই ভাইকেইটাই খেলিছে কণ কণ ভাইকেইটাই কোনটা কাৰ নাম মিচি কৈছিলা তোমাৰ নাম মিচি নেকি না খেলা ভাইটিকো খেলিব দিয়ে যোৱা খেলিব যোৱা বলটো মাৰিব দিয়া এটা তোৰ পৰা মাৰাচোন মাৰ আকৌ মাৰ কৈছো নে তোৰ দুইছে মাৰি দিয়া এক গোল জুমাই দিয়া মাৰি দিয়া যোৱা আকৌ কিটো হ'ব কৰ তুমি যোৱা মাৰি দিয়া হা মাৰ আকৌ মাৰ সেনেকে নব নবহে নহয় খেলা আমি আগতে খুব খেলিছিলো এইটো খেল মাৰি দিয়া দমে দমে খেলিবা আকৌ তেতিয়া ভাল লাগে আকৌ নাই চোৱা নাই চোৱা তুমি চোৰ তুমি হৈ গ'ল তুমি চোৰ এইখন মেইন খেলখন চাওক অলপ থাকিলে গ'লটো অলপ থাকিলে গাঁৱৰ প্ৰেচিডেণ্ট দেই নমস্কাৰ কৈ দিয়া আকৌ ভাল লাগিছে তুমি আহিছা কাৰণে এইছে অলপ বঢ়িয়া লাগিছে দেই তোমাক এইবাৰ চোৱা আকৌ চোৱা এই বেটা এইফালে চোৱা চোৱা কাফিলে বেটা এইবাৰ চোৱা কচোন নাই মজা হাঁহি দিয়া এটা কি কৈছা নো আগে খেলছ খাওলেই হৈ থাকে দুপ পালে দেই বাবা বাবা দুপালে বাবাহঁতি দুপালে এই টপক বাবা বুলি কয় আকৌ টপৰ টিন হয় জানো এইটো বোলা ঘন ডাঙে বোলা কেলে খেল চাই যাবা নেকি ঠিক আছে চাই থাকা তেতিয়াহ'লে হেৰি ৰক হেপী বাৰ্থডে দেই হেপী বাৰ্থডে পাৰ্টিটো দিবা নেকি দিবা কেতিয়া দিবি কি দিবি খুৱাবি বিয়ে এটা দিবা দেই বিয়ে কি শিক্ষা দিছে নেকি খেল চাব আহিলো দেখা নাছিলো আজি প্ৰথম দেখিলো ঠিক আছে
Habis itu
Halo bondo kal, ini ya pertama, nama dandamu tim ekor itu kiri saya pertama, aru mui teh bu teri hasil beli kopi, kan dukaan kuri bela gitu ya, dukaan itu, aru apalagi kalau hampuna kelihatan takabur naim, apa yang mau dukito, mui teh dukaan kuri bela kane mati sekhot, jauh, bye bye, nih mau kuri teh video lupa, mati le, bye bye. Tuh kompi kan ini, kene dia osu osu kene dia dokai dia sun, udah. Yoi, le, os. Ah, boleh ya, thank you deh.